হেল্ল' এবিঅান ফার্ষ্ট অৱ অল থেংক ইউ বিকজ আপোনালোকৰ ছাপৰ্ট আৰু মৰমৰ এই ফেমিলিটো ছাব্বিছ হাজাৰ এনেকুৱা চাপোৰ্ট আৰু মৰম পাম বুলি আশা নিশ্চয় আপোনালোকে আজিৰ এই ভিডিঅ'টো হৈছে স্পেচিয়েল ভিডিঅ' চানডে স্পেচিয়েল আজিৰ এই ভিডিঅ'টোত আলোচনা কৰো আমি দহটা ইম্পেণ্ট কুৱেশ্যন তাৰ ভিতৰত নটা আমি আজিয়ে এন্সাৰ দিওঁ আৰু এটা কুৱেশ্যন আপোনালোকৰ বাবে থাকে যিটোৰ এনচাৰ আপোনালোকে যোৱা সপ্তাহত এটা কুৱেশ্যন কৰা হৈছিল যে অসমৰ ভিতৰত আটাইতকৈ ডাঙৰ চহৰ কোনখন বা নগৰ কোনখন বহুতেই এনচাৰ দিছে ধুবুৰী তেজপুৰ শিৱসাগৰ যোৰহাট কিবা কিবি বহুত দিছে কিন্তু এনচাৰটো হ'ল গুৱাহাটী আৰু সদায় মনত ৰাখিবলগীয়া কুৱেশ্যন কাৰণ এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন অসমৰ ভিতৰত আটাইতকৈ জনবসতি বহল বা বেছি জনবসতি থকা নগৰখন হ'ল গুৱাহাটী এতিয়া আৰম্ভ কৰিবলৈ লৈছো আজিৰ এই দহটা ইম্পৰটেণ্ট কুৱেশ্যন সেই দহটাৰ ভিতৰত নটা আজিয়ে এঞ্চাৰ দিম আৰু এটা আপোনালোকৰ বাবে ৰাখিম যিটো আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট আৰু সেইটো এঞ্চাৰ আপোনালোকে শুদ্ধকৈ দিব বুলি আশা থাকিল আগত ভিডিঅ'টোত বেছি কথা কৈ থাকিলে হয়তো বহুতৰে বেয়া লাগিব পাৰে কিন্তু এটা কথা ক'বলগীয়া কথা যে কেইটামান দাদাই কৈছে যে ভিডিঅ'টোত যেতিয়া এঞ্চাৰবোৰ কৈ যাম লগে লগে এঞ্চাৰটো চৰি যেতিয়া কুৱেশ্যনবোৰ কৰি যাম লগে লগে এঞ্চাৰটো কৈ দিব দিছে তেনেকুৱা কৰিলে ভাল হ'বনে শেষত এঞ্চাৰটো দিলে ভাল হ'ব আপোনালোকে কমেণ্টত জনাব আজিও এইটো ভিডিঅ' আগৰ দৰে ষ্টাৰ্ট কৰিছোঁ কিন্তু আপোনালোকক যদি তেনেকৈ লাগে তেনেহ'লে কমেণ্টত প্লিজ জনাব যে কুৱেশ্যনৰ লগতে এন্সাৰটো লাগে তেনেকৈ লাগে নে নালাগে আপোনালোকে কমেণ্টত জনাব ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল বিশ্বৰ ৰক্তদান ৰক্ত মানে তেজ ৰক্তদান দিৱস কোন তাৰিখে পালন কৰা হয় ফাৰ্ষ্ট মই এটা কথা কৈ লওঁ তিনিটা আজি আপোনালোকৰ বাবে জেনেৰেল এফেয়াৰ্চৰ ওপৰত কুৱেশ্যন লৈছোঁ অৰ্থাৎ জেনেৰেল এফেয়াৰ্চৰ ওপৰত বহুতে কুৱেশ্যন আনচাৰ ল'ব দিছে কাৰণ জেনেৰেল এফেয়াৰ্চৰ ওপৰত বহুত টান টান কুৱেশ্যন আহে জেনেৰেল এফেয়াৰ্ছ মানে বহুতে নাচায় কাৰণ নতুন নতুন বস্তু আহি থাকে নতুন নতুন জেনেৰেল নলেজ আহি থাকে সেইবাবে সেইবোৰ কুৱেশ্যন আমাৰ বাবে অলপ কঠিন হৈ যায় কিন্তু মই আজি ঠিক তেনেদৰে নতুন তিনিটা জেনেৰেল এফেয়াৰ্চৰ ওপৰত কুৱেশ্যন লৈছো সেই তিনিটা আপোনালোকে নিশ্চয় ভাল পাব প্ৰথম কুৱেশ্যনটো হ'ল বিশ্বৰ ৰক্তদান দিৱস কোন তাৰিখে পালন কৰা হয় এনচাৰটো মই শেষত জনাম আপোনালোকে যদি জানে তেনেহ'লে ভিডিঅ'টো প'ষ্ট কৰি এনচাৰটো দিব পাৰে কমেণ্টত তেতিয়া ভাল লাগিব তাৰে পিছত কুৱেশ্যনটো আছিল বিশ্বৰ মানৱতা দিৱস কোন তাৰিখে পালন কৰা হয় এই পৃথিৱীত এতিয়াও মানৱতা বোলা বস্তুটো আছে এই মানৱতা দিৱস পৃথিৱীৰ কোন তাৰিখে অৰ্থাৎ বিশ্বৰ কোন তাৰিখে মানৱতা দিৱস পালন কৰা হয় আপোনালোকে নিশ্চয় বহুতেই জানে যদি জানে তেনেহ'লে কমেণ্টত প্লিজ জনাব থাৰ্ড নাম্বাৰ জেনেৰেল এফেয়াৰ্চ কুৱেশ্যনটো হ'ল এইটো একেবাৰে নতুন কুৱেশ্যন এফ এম আমি মোবাইলত এফ এম শুনো ৰেডিঅ'ত শুনো টিভিটো শুনো এই গাড়ীটো শুনো এই এফ এম ৰেডিঅ' নেটৱৰ্ক কোনখন দেশে বন্ধ কৰি দিছে এখন দেশ এনেকুৱা এখন দেশ আছে য'ত এফ এম অৰ্থাৎ সেইটো বন্ধ কৰি দিয়া হৈছে নেটৱৰ্কটো বন্ধ কৰি দিয়া হৈছে সেই দেশখনৰ নাম কি যদি জানে তেনেহ'লে কমেণ্টত জনাব পাৰে তাৰে পিছত কুৱেশ্যনটো হ'ল কোনটো গ্ৰহক ৰঙা গ্ৰহ বুলি জনা যায় এইটো নিশ্চয় আমি ক্লাছ ফাইভ ছিক্সতে পাইছিলোঁ আপোনালোকে নিশ্চয় জানে যদি জানে তেনেহ'লে কমেণ্টত জনাব যে কোনটো গ্ৰহক আমি ৰঙা গ্ৰহ বুলি জনা যাওঁ কিছুমানে ৰেড বুলিও কয় কিছুমানে ৰঙা বুলিও কয় বহুতোৰে বেলেগ বেলেগ ভাষা থাকে ৰঙা গ্ৰহ বুলি কোনটো গ্ৰহক জনা যায় আপোনালোকে যদি জানে তেনেহ'লে কমেণ্টত জনাব তাৰে পিছৰ কুৱেশ্যনটো হ'ল নখ আমাৰ নখ কাটিলে টেষ্ট নোলায় চুলি কাটিলে টেষ্ট নোলায় নখ আৰু চুলিত কোনবিধ প্ৰটিন থাকে এবিধ প্ৰটিন থাকে এই প্ৰটিনবিধৰ নাম কি নখ আৰু চুলিত থাকে যিবিধ প্ৰটিনে আমাক নখ আৰু চুলি বঢ়োৱাত সহায় কৰে সেই প্ৰটিনবিধৰ নাম কি ছাইন্সৰ ষ্টুডেণ্টখিনিয়ে গম পাব আৰ্টছৰখিনিও কিছুমানে গম পায় যদি নাজানে মই কমেণ্টত জনামো লগতে ডেছক্ৰিপশ্যনতো এনচাৰবোৰ দি যাম তাৰ বাহিৰেও লাষ্টত মই জনাম আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকক তাৰপিছত কুৱেশ্যনটো চবচে ইম্পটেণ্ট এভাৰেষ্ট ছিংগত কোনগৰাকী মহিলাই পোনপ্ৰথমে যাবলৈ সক্ষম হৈছিল প্লিজ এইটো যিসকলে জানে কমেণ্টত জনাব পাৰে কাৰণ এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু সদায় লাগি থাকিব আৰু সদায় বাবে এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আপোনালোকে জনাতো বহুত দৰকাৰ যে কুৱেশ্যনটো হ'ল এভাৰেষ্ট সিংহ সকলোৱে শুনিছে এভাৰেষ্ট সিংহত বহুত ল'ৰা গৈছে পৃথিৱীৰ ক'ৰবাত নহয় ক'ৰবাত গৈছে ভাৰতৰো গৈছে অসমৰো গৈছে ঠিক তেনেদৰে কোনগৰাকী মহিলাই কোনগৰাকী মহিলাই আটাইতকৈ প্ৰথমে অৰ্থাৎ পোনপ্ৰথমে এভাৰেষ্ট সিঙলৈ যাবলৈ সক্ষম হৈছিল মহিলাগৰাকীৰ নাম কি বা কোনগৰাকী মহিলা তাৰে পিছৰ কুৱেশ্যনটো হ'ল হাতীৰ দাঁতৰ অলংকাৰ এইকেইটা তাতে দুটা আনচাৰ দুটা কুৱেশ্যন ৰাখিছোঁ যি দুটা কুৱেশ্যন অসমৰে হয় অসম পুলিচৰ বাবে ইম্পৰটেণ্ট আৰু অসমৰ বাবে ইম্পৰটেণ্ট প্ৰথম কুৱেশ্যনটো হ'ল হাতী দাঁতৰ অলংকাৰ ক'ত পোৱা যায় বা ক'ত পায় এইটো এটা যিসকলে জানে তেনেহ'লে কমেণ্টত জনাব আৰু মই শেষতটো জনামে বহুতে জানিব পাৰে কাৰণ অসমৰ বাবে ইম্পৰ্টেণ্ট আৰু অসমৰ কথা বহুতে জানে এইটো ক'ত পোৱা যায় আপোনালোকে জানে যদি প্লিজ জনাওক তাৰে পিছত কুৱেশ্যনটো আছিল পশু চিকিৎসা মহাবিদ্যালয় আমাৰ অসমত বহুতো বিদ্যালয় আছে মহাবিদ্যালয় আছে চব বিদ্যালয় চব মহাবিদ্যালয় আছে চিকিৎসাৰ পৰা আদি কৰি সকলোবোৰ আছে চিকিৎসা মহাবিদ্যালয় অৰ্থাৎ পশু চিকিৎসা বিদ্যালয় অৰ্থাৎ এনিমেল পশু চিকিৎসা মহাবিদ্যালয় ক'ত আছে অসমৰ ক'ত আছে অসমৰ কথা সুধিছোঁ আৰু অসমৰ কথা আপোনালোকে জানে যদি জানে তেনেহ'লে কমেণ্টত জনাব হয়তো মোক সোধাওঁতে অলপ দিগদাৰ হৈ যাব পাৰে কাৰণ বহুত স্পীড ক'ব লগা হয় বহুকেইটা কুৱেশ্যন লোৱা হয় আৰু আপোনালোকে তাৰ বাবে ক্ষমা কৰি দিব আৰু যদি কিবা ভুল হয় তেনেহ'লে মোক কমেণ্টত জনাব মই বেয়া নাপাওঁ আৰু ভিডিঅ'টো বেয়া হ'লে ডিছলাইক কৰিব পাৰে মই একো বেয়া নাপাওঁ এতিয়া নটা কুৱেশ্যন কৰা হৈ গ'ল এই নটা কুৱেশ্যনৰ এনচাৰকেইটা মই দি দিম কিন্তু এটা কুৱেশ্যন যিটো কুৱেশ্যন আপোনালোকৰ কুৱেশ্যনটো হ'ল অসমত আৰবী ভাষাৰ মহাবিদ্যালয় ক'ত আছে কলোৱে অসমত সকলো মহাবিদ্যালয় আছে পশুৰ পৰা চিকিৎসালৈকে ঠিক তেনেদৰে অসমত এনেকুৱা এখন মহাবিদ্যালয় আছে য'ত আৰবী মহাবিদ্যালয় বুলি জনা যায় য'ত আৰবী শিকোৱা হয় সেই মহাবিদ্যালয়খন ক'ত আছে আপোনালোকে যদি জানে তেনেহ'লে কমেণ্টত জনাব পাৰে এতিয়া হ'ল এনচাৰকেইটা মই দিবলৈ লৈছো যে বিশ্বৰ ৰক্তদান দিৱস কোন তাৰিখে পালন কৰা হয় বিশ্বৰ ৰক্তদান দিৱস পালন কৰা হয় চৈধ্য জুন গুচি গল আৰু আপোনালোকে নিশ্চয় গম পাইছিল চৈধ্য জুন তাৰিখে পালন কৰা হয় বিশ্বৰ ৰক্তদান দিৱস অৰ্থাৎ তেজ তেজ দিৱস পালন কৰা হয় বিশ্বৰ মানৱতা দিৱস পালন কৰা হয় ঊনৈছ আগষ্ট কুৱেশ্যনটো আছিল বিশ্বৰ মানৱতা দিৱস কোন তাৰিখে পালন কৰা হয় ঊনৈছ আগষ্ট আহি আছে ঊনৈছ আগষ্ট আপোনালোকে পালন কৰিব বুলি আশা থাকিল যেনেকৈ মাতৃ দিৱস পিতৃ দিৱস ফেচবুকত আপোনালোকে পালন কৰে ঠিক তেনেদৰে এইটো দিৱসো পালন কৰিব বুলি আশা থাকিল কাৰণ এইটো এটা ইম্পৰ্টেণ্ট হয় এফ এম ৰেডিঅ' নেটৱৰ্ক বন্ধ কৰা দেশখনৰ নাম কি বহুতে স্পেলিংটো বেলেগ বেলেগকৈ কয় এনচাৰটো হ'ল নীৰৱে বা নৰৱে বহুতে বেলেগ বেলেগকৈ কয় সেইবাবে কৈছোঁ নৰৱে নীৰৱে বহুতে বেলেগ বেলেগকৈ ক'ব পাৰে স্পেলিংটো হ'ল ন ৰ ৱে অৰ্থাৎ নৰৱে আমি যদি চিম্পলি কওঁ নৰৱে হয় তাৰে পিছত কুৱেশ্যনটো আছিল কোনটো গ্ৰহক ৰঙা গ্ৰহ বুলি জনা যায় সেইটো হ'ল মংগল গ্ৰহক ৰঙা গ্ৰহ বুলি জনা যায় যদি আপোনালোকে জানে তেনেহ'লে বহুত ভাল কাৰণ এইটো এটা ইম্পৰটেণ্ট কুৱেশ্যন আৰু ছায়ন্সৰ কাৰণে এইটো ইম্পৰ্টেণ্ট আৰু জেনেৰেল নলেজৰ কাৰণেও ইম্পৰ্টেণ্ট জেনেৰেল ছাইন্সৰ কাৰণেও ইম্পৰটেণ্ট হয় কাৰণ জেনেৰেল ছাইন্সত এইটো পাইছে জেনেৰেল নলেজতো পাইছে সেইটো সেইবাবে মনত ৰাখিবলগীয়া কুৱেশ্যন তাৰে পিছত কুৱেশ্যনটো আছিল নখ আৰু চুলিত থকা এবিধ প্ৰটিন আৰু যি প্ৰটিনে আমাক নখ আৰু চুলিত সহায় কৰে সেই প্ৰ'টিনবিধৰ নাম আছিল পেৰাটিন ছাইন্সৰ ষ্টুডেণ্টখিনিয়ে গম পায় প্ৰটিনবিধৰ নাম হ'ল পেৰাটিন মই ডেছক্ৰিপশ্যনত লিখি দিম চিন্তা কৰিব নালাগে কাৰণ মই চানডে এন চি চি যাওঁ এতিয়া মই এন চি চি যাম ভিডিঅ'টো আপলোড কৰি চ' মোৰ বাবে অলপ প্ৰব্লেম হয় সেইবাবে মই আহি হ'লেও আপোনালোকক ডেছক্ৰিপশ্যনত লিখি দিম চিন্তা কৰিব নালাগে পিছত চেক কৰিব পাৰিব তাৰপিছত কুৱেশ্যনটো আছিল এভাৰেষ্ট ছিঙত কোনগৰাকী মহিলাই পোনপ্ৰথমে যাবলৈ সক্ষম হৈছিল সেই সেইটো হ'ল বিচিত্ৰা পাল বিচিত্ৰা পালে পোনপ্ৰথমে এভাৰেষ্ট চিঙত গৈছিল যিগৰাকী মহিলা সেইগৰাকী হ'ল বিচিত্ৰা পাল এনচাৰটো ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে পিছত গম পাব হয়তো ৰাতিপুৱাই দিব নোৱাৰোঁ কাৰণ ৰাতিপুৱাই ভিডিঅ'টো আপলোড কৰিম আৰু মই এন চি চি যোৱাৰ সময়ত আপলোড কৰি গৈ থাকিম আৰু এন চি চিৰ পৰা আহি আপোনালোকক ডেছক্ৰিপশ্যনত দিম তাৰে পিছত কুৱেশ্যনটো আছিল হাতীদাঁতৰ শিল্প বা অলংকাৰ কোনখন ঠাইত পোৱা যায় অসমৰ সেই ঠাইখনৰ নাম কি বা আপোনালোকে জানে জনাওক তথাপিও মই কৈ দিছোঁ সেই ঠাইখনৰ নাম হ'ল বৰপেটা বৰপেটাত আপোনালোকৰ হাতীদাঁতৰ শিল্পৰ বাবে বিখ্যাত বা হাতীদাঁতৰ অলংকাৰৰ বাবে বিখ্যাত তাৰপিছত কুৱেশ্যন এটা আছিল পশু চিকিৎসা মহাবিদ্যালয় ক'ত আছে সেইটো হ'ল গুৱাহাটীৰ খানাপাৰাত আছে সেইটো সদায় মনত ৰাখিল মনত ৰাখিবলগীয়া কুৱেশ্যন আৰু ইম্পৰ্টেণ্ট কুৱেশ্যন খানাপাৰাত আছে সকলোৱে দেখিছে চাগে আৰু যাই পাইছে বহুত ডাঙৰ এলেকা হয় যাই ভাল লাগে আৰু তাত আছে পশু চিকিৎসা মহাবিদ্যালয় লাষ্টৰ কুৱেশ্যন আপোনালোকৰ বাবে আছিল সেইটো আছিল অসমত আৰৱী ভাষাৰ মহাবিদ্যালয় ক'ত আছে সেইটো এটা কুৱেশ্যন আপোনালোকে কমেণ্টত দিব কিন্তু লাষ্টৰ এটা কুৱেশ্যন আছিল যিটো থামবেনিলত দেখা পাইছে সেইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু সেইটো কুৱেশ্যন অলপ বেলেগকৈ বনোৱা হৈছে সেই ইম্পৰ্টেণ্ট কুৱেশ্যনটো মই আপোনালোকক এতিয়া জনাই আছোঁ যে ওখ পাৰ্বত বগাওঁতে নাকাৰে তেজ কিয় ওলাই এনেকুৱা ধৰণৰ কুৱেশ্যন অসম পুলিচেই হ'ব ৰেলৱেই হ'ব ইণ্ডিয়ান আৰ্মিতো ল'ব তাৰ বাবে চাৰিটা অপশ্যন দিয়া থাকিব মই এতিয়া অপশ্যনকেইটা আপোনালোকক কৈ দিছোঁ ফাৰ্ষ্ট হ'ল উচ্চ চাপ তাৰপিছত হ'ল ওজন তাৰপিছত হ'ল নিম্ন চাপ তাৰপিছত হ'ল এটাও নহয় তাৰে কোনটো এন্সাৰ শুদ্ধ হয় আপোনালোকে জনাব লাগে মই এনচাৰটো অলপ ৰখি কৈ আছো পাঁচ ছেকেণ্ড ৰখক কুৱেশ্যনকেইটা বুজি পালে ওখ পাৰ্বত বগাওঁতে নাকেৰে তেজ কিয় ওলায় বহুতে গম পায় যে যেতিয়া ওপৰলৈ যাই থকা যায় তেতিয়া আমাৰ নাক বন্ধ হয় আৰু তেজ ওলোৱা আৰম্ভ হয় যিসকলে বহুত ওপৰলৈ গৈ পাইছে তেওঁলোকে গম পায় এন্সাৰটো আপোনালোকক দি আছোঁ সেইটো হ'ল উচ্চ চাপৰ কাৰণে নাকেৰে তেজ ওলায় এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব সেইবাবে মই আপোনালোকক আপোনালোকক কৈ দিলোঁ হিন্সটো এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব যে ওখ পাৰ্বত বগাওঁতে নাকেৰে কুৱেশ্যনটো আহিল চাৰিটা অপশ্যন থাকিব উচ্চ চাপ নিম্ন চাপ এটাও নহয় বা ওজন কোনটোৰ কাৰণে তেজ ওলাই তেনেকুৱা যোনটো হয় তাত ৰাইট চিন দিব লাগিব অৰ্থাৎ ক্লিক কৰিব লাগিব সেইটো হ'ল উচ্চ চাপ এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকে সকলোবোৰ চি বি টি একজামত দেখা পাব আজিকালি যিহেতু কুৱেশ্যনে আহিব চ' আজিৰ ভিডিঅ'ত এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক শ্বেয়াৰ কৰিব নাপাহৰিব কাৰণ এনেকুৱা ভিডিঅ' মই লৈয়ে থাকিম চান্দে চান্দে আৰু আপোনালোকক কি ভুল হৈছে তেন্তে কমেণ্টত জনাব যদি বেয়া লাগে ডিছলাইকো কৰিব পাৰে আৰু কোনটো কুৱেশ্যন আপোনালোকৰ বাবে ইম্প'ৰ্টেণ্ট সেইটো জনাব আৰু লাষ্টৰ কুৱেশ্যনটো আৰবী মহাবিদ্যালয় ক'ত আছে অসমত সেইটো আপোনালোকে কমেণ্টত দিব যাৰ শুদ্ধ হয় তাৰ মই কমেণ্টটো পিন কৰি দিম আজিলৈ মানে পুনৰ লগ পোৱাৰ মই যিটো মণি জয় আই অসম